গাইজ, আজি মই আপোনালোকক লকডাউনৰ সময়ছোৱাত ঘৰতে বনাব পৰা বিশেষ এবিধ চকলেট আইচক্ৰীমৰ ৰেচিপি দেখাই দিম। তাৰ আগতে বন্ধুসকল, যদি আপোনালোকে এতিয়ালৈ মোৰ ইনষ্টাগ্ৰাম একাউণ্ট ফ'ল' কৰা নাই, প্লিজ মোৰ ইনষ্টাগ্ৰাম একাউণ্ট ফ'ল' কৰি দিব। এয়া দেখিছে চকলেট আইচক্ৰীম বনাই ৰেডি হৈ আছে। আহক আমি চাই লওঁ আমি কেনেকৈ বনালোঁ চকলেট আইচক্ৰীম। চকলেট আইচক্ৰীমৰ বাবে আমাক লাগিব চাৰিটা পকা কল। এয়া চাৰিটা পকা কল, কিন্তু মই আজি অকল দুটা পকা কল ব্যৱহাৰ কৰি আপোনালোকক দেখাই দিম কেনেকৈ আমি চকলেট আইচক্ৰীম বনাব পাৰোঁ। এয়া দেখিছে মই কলৰ বাকলি গুচাই পেলাই এপিচ এপিচকৈ ধুনীয়াকৈ কাটি লৈছোঁ। মনত ৰাখিব যে কল শ্লাইচবোৰ খুব পাতল হ'ব নালাগিব আৰু খুব কপচাও হ'ব নালাগিব, কাৰণ আমি ফ্ৰিজ কৰিব লাগিব। এতিয়া আমি লৈছোঁ এখন কাঁহী। এয়া দেখিছে আমি এখন কাঁহী লৈছোঁ। তাৰ পাছত এপিচ এপিচকৈ আমি কল ধুনীয়াকৈ ইয়াতে সজাই দিম। এয়া দেখিছে আমি কল সজাই দিলোঁ। এটা কথা মনত ৰাখিব যে এপিচ কল আন পিচৰ পৰা পৃথক হৈ থাকিব লাগিব, কলখিনি একেলগ কৰি নিদিব, কাৰণ আমি ফ্ৰিজত আমি ডিপ ফ্ৰিজাৰত থৈ দিব লাগিব। তাৰ আগত বন্ধুসকল, যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া আমি এতিয়া প্লেচ কৰা হৈ গ'ল। এতিয়া আমি 7 ঘণ্টাৰ বাবে ডিপ ফ্ৰিজাৰত থৈ দিম। এটা কথা মনত ৰাখিব যে মই ইয়াতে একো কভাৰ কৰি দিয়া নাই, আমি ডাইৰেক্ট ডিপ ফ্ৰিজাৰত থৈ দিছোঁ। এয়া 7 ঘণ্টাৰ পাছত দেখিছে আপোনালোকে কলৰ অকণমান কালাৰটো চেঞ্জ হৈ গৈছে। এতিয়া আমি এটা মিক্সাৰ গ্ৰাইণ্ডাৰ ল'ম আৰু ইয়াৰ পাছত কলখিনি আমি এপিচ এপিচকৈ গ্ৰাইণ্ডাৰত দি দিম। কলখিনি ফ্ৰিজৰ পৰা ওলাওঁতে অকণমান টান হৈ থাকিব পাৰে, আপোনালোকে 2 মিনিটৰ বাবে বাহিৰত ওলাই থ'ব ফ্ৰিজৰ পৰা, তাৰপাছত আপোনালোকে মিক্সাৰ জাৰত দিব পাৰে। এয়া দেখিছে আমি গোটেইখিনি কল এপিনৰ পৰা ইয়াতে দি দিম। আপোনালোকে যিকোনো কল ব্যৱহাৰ কৰিব পাৰিব, কিন্তু মনত ৰাখিব যে পকা কল হয়। ইয়াতে আমি এবাৰ দিছোঁ এচামুচ কাষ্টাৰ্ড পাউডাৰ। যদি আপোনালোকৰ তাত কাষ্টাৰ্ড পাউডাৰ নাথাকে, মই আগতে কৈছোঁ যে মিল্ক পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব আপোনালোকে, মিল্ক পাউডাৰ অথবা কাষ্টাৰ্ড পাউডাৰ। ইয়াতে আমি দিছোঁ কোকো পাউডাৰ। আপোনালোকৰ তাত যদি কোকো পাউডাৰ নাথাকে, আপোনালোকে এটা ডেইৰী মিল্ক দি দিব পাৰে। আৰু আমি যিহেতু ইয়াতে কোকো পাউডাৰ দিছোঁ আৰু কোকো পাউডাৰ তিতা হয়, সেইবাবে আমি 2 চামুচ ইয়াতে চেনি দিম। আপোনালোকে চকলেট ব্যৱহাৰ কৰিলে চেনি নিদিলেও হ'ব, কাৰণ চকলেটত চেনি থাকে। ইয়াতে আমি 2 চামুচ চেনি দিয়াৰ পাছত ইয়াতে দিম গাখীৰৰ সৰ অথবা চামনি। এয়া চামনি বুলি কোৱা হয়। এয়া জোখত 2 চামুচ চামনি হ'ব। এতিয়া আমি চামনিখিনি ইয়াতে দি দিছোঁ আৰু অকণমান ভালকৈ মিক্স কৰি দিম। এয়া দেখিছে আমি ভালকৈ মিক্স কৰি দিছোঁ আৰু ইয়াৰ পাছত আমি দিব লাগিব গাখীৰ। এয়া হৈছে 50 মিলিলিটাৰ গাখীৰ। আপোনাৰ জোখত একাপৰ কম হ'ব, আধা কাপ হ'ব, কিন্তু আমি আধা কাপৰো কম ব্যৱহাৰ কৰিম যিহেতু অকল আমি 2টা কলৰ আইচক্ৰীম বনাম আজি। যদি আপোনালোকৰ কল বেছি হয় আৰু বেছি এমাউণ্টত আইচক্ৰীম বনাব খুজিছে, তেতিয়াহ'লে গাখীৰ বেছিকৈ দিব লাগিব, কিন্তু মনত ৰাখিব যে মিক্সটো যাতে পনীয়া হৈ নাযায়। এতিয়া আমি 30 ছেকেণ্ডৰ বাবে ব্লেণ্ড কৰিলোঁ। ব্লেণ্ড কৰাৰ পাছত এয়া দেখিছে আমাৰ ধুনীয়াকৈ মিক্স হৈ পেলাই ওলাই আহিছে আৰু কলখিনি ধুনীয়াকৈ পিচা গৈছে। এতিয়া আমি আইচক্ৰীম বনাবলৈ এটা এয়াৰটাইট কণ্টেইনাৰ ল'ম। এয়া দেখিছে এয়াৰটাইট কণ্টেইনাৰ লৈছোঁ আৰু এয়াৰটাইট কণ্টেইনাৰত আমি গোটেইখিনি মিক্স ঢালি দিম। আমি এয়াৰটাইট কণ্টেইনাৰত তলত একো তেল ব্যৱহাৰ কৰা নাই, মানে একো গ্ৰিজ কৰি দিয়া নাই, যিহেতু এইটো আইচক্ৰীম হয় আৰু আইচক্ৰীম বনাবলৈ আমি সদায় এয়াৰটাইট কণ্টেইনাৰ ল'ব লাগে, নহ'লে আইচ ক্ৰিষ্টেল হৈ পেলাই আপোনাৰ আইচক্ৰীম ক্ৰিমি নহয়। এতিয়া আমি গোটেইখিনি আইচক্ৰীম মিক্স দি পেলাই আমি চেলোফেন পেপাৰ এখন ল'ব লাগিব। আপোনাৰ তাত যদি চেলোফেন পেপাৰ নাথাকে, আপোনালোকে চিলভাৰ ফইল পেপাৰ ল'ব পাৰে। চিলভাৰ ফইল লৈ পেলাই ধুনীয়াকৈ ঢাকনি মাৰি দিব পাৰে। এয়া দেখিছে আমি ঢাকনি মাৰি দিছোঁ আৰু 3 ঘণ্টাৰ বাবে আমি ফ্ৰিজাৰত, মানে ডিপ ফ্ৰিজাৰত য'ত আইচ জমা হয় তাতে আমি থৈ দিম। এয়া 3 ঘণ্টা হৈ গ'ল আৰু 3 ঘণ্টাৰ পাছত এতিয়া আমি ওলাই আইচক্ৰীমটো চেক কৰিম। এয়া দেখিছে আইচক্ৰীমটো ছাইডৰ পৰা ছেপাৰেট হৈ আহিছে, ছাইডৰ পৰা ওলাই আহিছে। এতিয়া আমি এটা বাতি ল'ম আৰু আপোনাৰ তাত যদি স্কুপ নাথাকে, আপোনালোকে চামুচেৰে ধুনীয়াকৈ ওলাব পাৰে। এয়া দেখিছে আইচক্ৰীমটো খুবেই ক্ৰিমি হৈ পেলাই ওলাই আহিছে।
এয়া হৈছে চকলেট আইচক্রিম আৰু আপোনাৰ চকলেট আইচক্রিম ৰেডি হৈ গৈছে আৰু খুব খাবলৈ খুবেই টেস্টি হয় আশা কৰিলোঁ আপোনালোকৰ ভিডিওটো ভাল লাগিব আৰু শেষলৈ চাই থাকক মই এটা কি ব্যৱহাৰ কৰোঁ এবাৰ আমি ইয়াতে ব্যৱহাৰ কৰিম ৰঙালাউৰ গুটি ৰঙালাউৰ গুটি কাজু খিচমিচৰ খলনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যদি কাজু খিচমিচ নাথাকে তেতিয়াহ'লে আপুনি ৰঙালাউৰ গুটি দিব পাৰে আৰু থাকিলে কাজু খিচমিচ দি দিব পাৰে এয়া চকলেট আইচক্রিম ৰেডি হৈ গ'ল আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আৰু ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ।